বন্ধুসকল, আপোনালোকে যিবিলাক ৰাজহাঁহ দেখি আছে, এই হাঁহকেইটা আপোনাৰ জাগীৰোডৰ নিবাসী জহিৰুল ইছলাম নামৰ এজন ফাৰ্মাৰৰ। তেখেতে এই হাঁহবিলাক বৰ্তমান বিক্ৰী কৰিব খুজি আছে, আপোনাৰ ৰাজহাঁহ হয় এইবিলাক। ছ' যদি কাৰোবাৰ লাগে তেখেতৰ লগত যোগাযোগ কৰিব। ছ' তেখেতে মোলৈ ভিডিঅ' প্ৰেৰণ কৰিছে যে যদি কোনোবা ফাৰ্মাৰে ল'ব খোজে ৰাজহাঁহ, ৰাজহাঁহটো অসমত নাইয়েই, খুব কম, প্ৰডাকশ্যন কম এইটোৰ। ছ' যদি কোনোবা লয় তুমি ভিডিঅ'টো ইউটিউবত দি দিয়া। ছ' আপোনালোকৰ আগত মই এই ভিডিঅ'কেইটা লৈ আহিছোঁ বন্ধুসকল। ছ' বন্ধুসকল, এই জহিৰুল ইছলাম নামৰ ফাৰ্মাৰজনৰ বৰ্তমান আপোনাৰ 40টা হাঁহ আছে ডাঙৰ, আৰু 60টামান পোৱালি আছে। ইয়াৰ ভিডিঅ'ত আপোনালোকে যিবিলাক পোৱালি দেখি আছে এইবিলাক তেখেতে ঘৰতেই ফুটাইছিলে হাঁহ যোগে। ছ' এয়া চাওক কিমান ধুনীয়া পোৱালি আপোনাৰ ৰাজহাঁহ অৰিজিনেলটো। ছ' এইটো আপোনাৰ 20টামান আছে। ছ' তেখেতে বৰ্তমান এইবিলাক বিক্ৰী কৰি দিব বুলি মোক জনাইছে। তেখেতৰ ঘৰত অলপ ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে এই হাঁহকেইটা এৰি দিব। ছ' বন্ধুসকল, আমাৰ চেনেলটো হৈছে যে আমাৰ ফাৰ্মাৰসকল যদি কিবা বিপদত পৰি যায়, কিবা বস্তু চেল কৰিব লাগে, প্ৰিপেয়াৰ হৈ গ'ল, ত' আমাক চেণ্ড কৰিব পাৰে। আমি ভাল বেয়া চাই আমি ভিডিঅ' আপলোড দি দিম, যাতে আমাৰ অসমৰ কোনোবা বেপাৰী বা কোনোবা ফাৰ্মাৰে এইবিলাক ল'ব পাৰে। ছ' সেইকাৰণে মই এই জহিৰুল বায়ৰ এই হাঁহৰ ফাৰ্মৰ ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ। যদি আপোনালোকৰ এনেকুৱা হাঁহ দৰকাৰ হয়, তেখেতৰ নাম্বাৰ দিয়া থাকিব, ডাইৰেক্টলি তেখেতৰ লগত যোগাযোগ কৰি এই হাঁহবিলাক চাই মেলি আপোনালোকে যদি ল'ব পাৰে ল'ব পাৰিব। বন্ধুসকল, এই হাঁহবিলাকৰ প্ৰধান খাদ্য ক'বলৈ গ'লে ঘাঁহ, আপোনাৰ গৰু ম'হৰ যিবিলাক ঘাঁহ আছে এই ঘাঁহবিলাক সিহঁতৰ প্ৰধান খাদ্য হিচাপে জনা যায়। সিহঁতক আপোনাৰ দানা নিদিলেও চলে, মেক্সিমাম টাইম সিহঁত বাহিৰতেই থাকে, পানী চানীত আপোনাৰ ফিল্ডত ঘূৰি থাকে, ঘাঁহ বন খাই থাকে। যদি কণী প্ৰডাকশ্যন ষ্টাৰ্ট হয় তেতিয়া আপোনাৰ অলপ খাদ্যত আপোনাৰ ধ্যান দিব লাগিব, বাহিৰৰ মানে কমাৰ্চিয়েল ফিট অলপ দিব লাগিব যেতিয়া কণী দিয়া আৰম্ভ কৰে। কণী দিয়া যদি আৰম্ভ নকৰে আপোনাৰ তেনেকুৱা খাদ্য দিব নালাগে, সিহঁত ঘাঁহ খাই সিহঁতৰ পেট ভৰাই পেলায়। ছ' বন্ধুসকল, এয়া চাওক কিমান ধুনীয়া হাঁহকেইটা, সুস্থ হাঁহবিলাক, দেখাত ভাল লাগিছে। তেখেতে ভিডিঅ' দিছে, মই নিজে দেখা নাই। এয়া চাওক ভিডিঅ'ত হাঁহবিলাক কিমান সুস্থ সবল আছে। আৰু এই হাঁহবিলাকৰ কি হয়, কোনো ভেকচিনৰ মানে জৰুৰত নপৰে, তেখেতে একো ভেকচিন দিয়া নাই, ভেকচিন নালাগে বুলি তেখেতে কৈছে। ৰাজহাঁহৰ কোনো এক্সপিৰিয়েঞ্চ নাই মোৰ। তেখেতে জনোৱা মতে এই হাঁহবিলাক আপোনাৰ একো ভেকচিন দিব নালাগে। এয়া চাওক কিমান ডাঙৰ ডাঙৰ হাঁহ। যদি কাৰোবাৰ লাগে জহিৰুল ভায়ৰ লগত অতি শীঘ্ৰে যোগাযোগ কৰিব পাৰে। তেখেতৰ নাম্বাৰ দিয়া আছে বন্ধুসকল, আপোনালোকে নাম্বাৰত যোগাযোগ কৰি তেখেতৰ পৰা এই হাঁহবিলাক লৈ আহিব পাৰিব। ত' বন্ধুসকল, আজিৰ ভিডিঅ' এইখিনিতেই সমাপ্ত কৰিলোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব, আৰু আপোনালোকৰ বেকাৰ বাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। বন্ধুসকল, আপোনালোকে যদি কিবা বস্তু বিক্ৰী কৰিব খোজে, ধৰি লওক ডাঙৰ কিবা আপোনাৰ গাই গৰু আছে বিক্ৰী কৰিব লাগে, কাষ্টমাৰ পোৱা নাই, বা কিবা আপোনাৰ ডাঙৰ আপোনাৰ ছাগলী আছে, ইউনিক কিবা এটা বস্তু থাকিলে আমি ভিডিঅ'ৰ যোগে আমাৰ অসমৰ ফাৰ্মাৰসকলক দেখুৱাবলৈ চেষ্টা কৰিম। ছ' যদি আপোনালোকৰ তেনেকুৱা বস্তু আছে আমাৰ লগত, মোৰ লগত শীঘ্ৰে যোগাযোগ কৰক। মোৰ হোৱাটছএপ দিয়া আছে, হোৱাটছএপত SMS কৰিলে মই আপোনালোকৰ বস্তুটো আমাৰ ফাৰ্মাৰসকলক দেখুৱাব পাৰিম। ইচ্ছুক ফাৰ্মাৰে সেইবিলাক বস্তু ক্ৰয় কৰি আপোনাৰ পৰা লৈ নিব। ছ' বন্ধুসকল, যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, কাৰণ ইয়াত সদায় মীন পালন, পশুপালন এইবিলাকৰ বিষয়ৰ ওপৰত ভিডিঅ' আপলোড দিবলৈ মই চেষ্টা কৰোঁ। আপুনি যদি মীন পালন, পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত আছে বা এইবিলাক কাম কৰিম বুলি ভাবি আছে, তেনেহ'লে অসমৰ কৃষি কথা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক। বন্ধুসকল, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।